আপোনালোকে স্বাগতম জানাইছো মোৰৱান এটি ভিডিঅলৈ। আজি গৈ আছো দৰঙৰ এখন বিখ্যাত থান, সেইখন হৈছে কাপোৰ পৰিথান। আৰু বহুত দিনৰ পৰা যোৱাৰ এটা আশা আছিলে কাপোৰ পৰিথানলৈ, আৰু সেইকাৰণে এতিয়া যাবলৈ ওলাইছো কাপোৰ পৰিথানলৈ। আৰু খুব শুনচান ঠাই এটাত আছে চাৰিওফালে জংঘল, জংঘলৰ মাজতে আছে কাপোৰ পৰিথানখন। ওচৰতে এটা খুব ধুনীয়া নদীৰ সুঁতি আছে, ব্ৰহ্মপুত্ৰ নদীৰ সুঁতি। আৰু তাতে কি আছে কি নাই মোৰ আগতে বহুত শুনি আছো এই মন্দিৰটোৰ বিষয়ে। বলক এটা কাপোৰ পৰিথানলৈ গৈ থাকো, বলক। ইফালৰ পৰা আহিলোঁ একদম বৰদলগুৰিৰ পৰা, তাৰপিছত ইফালে যাব লাগিব ৰূপৰী চক যায়, তাৰপিছত আৰু ইফালে যাব লাগিব এতিয়া আমি কাপোৰপুৰি মন্দিৰ, আৰু ইফালে দি সুঁতি পাৰ হৈ যাব পাৰিব, লং আছে ইফালে যাব পাৰিব। আজি আহিছোঁ দৰঙৰ এখন বিখ্যাত থান, সেইখন হ'ল কাপোৰপুৰি থান। আৰু এইটো আহি পালোঁ গেটটো দেখিছেনে, কাপোৰপুৰি থান কছাৰী ঝাৰ দৰং অসম। ইফালে এখন দোকান আছে, ইয়াৰ পৰা বস্তুবিলাক ল'ব পাৰিব। ডাঙৰ ফিল্ড আছে মানে, এইডাল গছতেই মানে অলেখ অদৃশ্য পূজা হয়। এইটো সোমাই নন্দী আছে, চৌপাশৰ পৰিৱেশটো আপোনালোক দেখুৱাই দিছোঁ, দেখিছে নহয়। আৰু হাজাৰ হাজাৰ ইয়াতে ফিটা বান্ধাই আছে, দেখিছে নহয় ৰঙা ফিটা। ইয়াতে এটা জনবিশ্বাস আছে, যদি ইয়াতে ফিটা বান্ধি যোৱা হয় তেতিয়াহ'লে আমাৰ যিবিলাক মনৰ আশা বা মনৰ কথা ভাবি যাওঁ তেতিয়াহ'লে সেই আশা বা মনৰ সপোনবিলাক পূৰণ হয়। পূৰণ হ'লে আকৌ ফিটাটো খুলি যাব লাগে। কিমান ডাঙৰ গছ চাওক, আৰু গোটেই গছডালতে ফিটা বন্ধা আছে, দেখিছে নহয়। সেইকাৰণে ইয়াৰ নাম কাপোৰপুৰি থান। আৰু চৌপাশৰ পৰিৱেশটো খুব ধুনীয়া, দেখিছে নহয়, গছ চছ আছে। আৰু মন্দিৰৰ চৌপাশৰ পৰিৱেশ দেখিছেনে, জংঘল আছে। চাওক মন্দিৰৰ গেটেৰে সোমাই যাব লাগিব ভিতৰলৈ, চাওক এইটো হ'ল ভিতৰত সোমাই যোৱা, আৰু ইফালে ওলাই যাব পাৰি, দেখিছে নহয়। সোমাই চাওক টিলিঙা আছে, দেখিছে নহয়। আৰু এতিয়া এই ৰঙা কাপোৰ আছে চাওক চাৰিওফালে, হাজাৰ হাজাৰ ৰঙা কাপোৰ বান্ধাই আছে, ৰঙা ফিটা বান্ধাই আছে, দেখিছে নহয়। এতিয়া লৈ ল'লোঁ ফটো, পুৰোহিত দাদাজনে খুব ধুনীয়াকৈ এটা ফটো দিলে, দেখিছে নহয়। আৰু এইটো লৈ ল'লো ৰঙা ফিটা, দেখিছে নহয়। আৰু মানুহ বহুত আহিছিলে নহয় আজি মনোকামনাৰ কাৰণে, হয় তাক পৰিৱেশটো দেখুৱাই দিছোঁ আপোনালোকক। মোৰ নাম শ্ৰী কুশল কুমাৰ শৰ্মা। আৰু গছডালৰ কিমান বছৰ ঘূৰাই, গছডালৰ বহুত ডাঙৰ, দুশ বছৰ ওপৰত হ'ব, হয়। ৰাতিপুৱা আমি আঠটাৰ পৰা পঞ্চায়ত পৰে আমাৰ, বহুত মানুহ হয় বাৰু, মই দেওবাৰ কেইটাত ভোগ আহে প্ৰায় বহুত দূৰৰ পৰা আহে, তেজপুৰ মাজবাট বা নগাঁও জিলাৰ পৰা, মাজুলীৰ পৰা আহিছে, মাজুলীৰ পৰা আহিছে, তাৰপিছত বৰপেটা, বৰপেটাৰ পৰা আহে, গুৱাহাটী, তেনেকে আহে মানুহ। ক'ৰ পৰা আহিছা? নমস্কাৰ, মই ওদালগুৰিৰ পৰা আহিছোঁ। আৰু তোমাৰ নামটো? হিমাশ্ৰী ডেকা। আৰু তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম দীপমণি বৰুৱা, মই ওদালগুৰিৰ পৰা আহিছোঁ। তুমি ওদালগুৰি? আৰু তুমি? মই
নমস্কার মোৰ নাম শ্ৰী টিনা ৰেকা মডেল গৰি পৰা আৰু তুমি নমস্কার মোৰ নাম জিয়া ৰেকা মই কোৱা পৰা পৰা আৰু ভণ্টিহঁতক লগ পালো ভণ্টিহঁতে মন্দিৰ দৰ্শন লবৰ কাৰণে আহিছিলে আৰু ভণ্টি ছেকেণ্ড টাইম আহিছিলে তোমালোক তুমিতো আহি থাকা চাগে ওচৰৰে তোমালোক ফাৰ্ষ্ট টাইম আহিছা অঁ মোৰ ফাৰ্ষ্ট টাইম আহিছোঁ লগ পাই বহুত বেছি ভাল লাগিলে অঁ ঘূৰি ক'ৰ পৰা আহিছা মই আছোঁ এতিয়া কাপোৰপুৰি থানত আৰু কাপোৰপুৰি থানত ধুনীয়াকৈ দৰ্শন ল'লোঁ তাৰপিছত এতিয়া একদম ভিতৰৰ পৰিৱেশটো দেখুৱাইছোঁ য'ত আপোনালোকে ধুনীয়াকৈ চাকি দিব পাৰিব দেখিছেনে ইয়াতে খুব ধুনীয়াকৈ চাকি দিব পাৰিব তাৰপিছত ইয়াতে ৰঙা ফিটাবোৰ বান্ধিব পাৰিব আপোনালোকৰ যদি মনৰ আশা আছে কিছুমান মনৰ সপোন আছে সেইবিলাক ভাবি ইয়াতে ৰঙা ফিটা বান্ধিব পাৰিব দেখিছেনে হাজাৰ হাজাৰ ৰঙা ফিটা বান্ধা আছে গোটেই গছডালতে চাওক আৰু আপোনালোকৰ যদি অহা নাই দৰঙৰে বিখ্যাত যোনটো কাপোৰপুৰি থান আছে আপোনালোকে এবাৰ আহিব পাৰে আৰু খুব ধুনীয়া লোকেশ্যনত আছে পৰিৱেশটো চাৰিওফালে মানে সেউজীয়া নেচাৰেলি খুব বিউটি আছে ইয়াতে আপোনালোকে দিনটো মানে ধুনীয়াকৈ থাকিব পাৰিব আৰু মই আহিছোঁ ফাৰ্ষ্ট টাইম আহিছোঁ সেইকাৰণে বহুতেই বেছি ভাল লাগিছে বহুত দিনৰ পৰা আহিম বুলি প্লেনিং কৰি আছিলোঁ আহিব পৰা নাছিলোঁ তাৰপিছত আমাৰ যোনটো পুৰোহিত দাদা আছে পুৰোহিত দাদাজনে খুব ধুনীয়াকৈ কথাখিনি জনাই দিলে এই মন্দিৰটোৰ বিষয়ে মন্দিৰ আপোনালোকো আহিব পাৰে খুব ধুনীয়াকৈ আৰু আপোনালোকৰ যদি দৰঙৰ হয় বা দূৰণিৰ হয় তেতিয়াহ'লে আহক এক্সপ্ল'ৰ কৰক মন্দিৰটো আৰু আমাৰ দৰঙতো ইমান ধুনীয়া ধুনীয়া ঠাই আছে আৰু ইমান ধুনীয়া ধুনীয়া কিছুমান মন্দিৰ আছে তীৰ্থস্থান আছে আপোনালোকে আহক এক্সপ্ল'ৰ কৰক সকলোৱে জানিব লাগে দৰঙতো মানে কিছুমান বাহিৰত যোৱাতকৈ আমাৰ ওচৰতো খুব ধুনীয়া ঠাই কিছুমান আছে যিবিলাকত আপুনি আহি ধুনীয়াকৈ দিনটো থাকিব পাৰে বা এবাৰ দৰ্শন ল'ব পাৰে কি নাম তোমাৰ সুমন দা আৰু তোমাৰ নাম কি বাবু মৌচুম চকীয়া ক'ৰ পৰা আহিছা তুমি নামটো কি তোমাৰ এতিয়া য'ত গৈ আছোঁ ইফালতে খুব ধুনীয়া মন্দিৰ আছে মন্দিৰটোলৈকে গৈ আছোঁ দেখিছে নহয় চাৰিওফালে একদম পূৰা জংঘল হৈ আছে চাওক এতিয়া পৰিষ্কাৰ কৰা নাই চাগে সেইকাৰণে চাওক পৰিৱেশটো নিৰিবিলি পৰিৱেশ মানে ফৰেষ্টৰ নিচিনা আছে চাওক আৰে খানা চানা খাব পাৰে দিনটো থাকিব পাৰি মানে আল্টিমেট পৰিৱেশ আৰু যোনটো খুটি আছে খুটিটো আপোনালোকক এতিয়া দেখুৱাম আৰু ইফালে এইবিলাক পাৰত চাপৰি বুলি কয় ইয়াতে মাকৈ খেতি তাৰপিছত কিবাকিবি খেতি বহুত খেতি কৰে ইয়াতে এই নদীটো মানে খুটিটো পাৰ আৰু চাওক এইটো হ'ল ব্ৰহ্মপুত্ৰৰ খুটি দেখিছে নহয় এই আগত এখন দলং আছে দেখিছে নহয় অলপ দূৰত দলং এখন আছে এইটো শিৱ মন্দিৰ দেখিছে নহয় আৰু দাদাৰ পৰা কিছু কথা জানে আৰু দাদা এইটো মন্দিৰ কিমান বছৰ হ'ল এইটো মন্দিৰটো এতিয়া দুশ বছৰৰ আগৰ বুলি কয় দুশ বছৰ আগৰ আৰু এই যোনখন চাট ন আৰু এইখন কিমান দুশ বছৰ আগৰ আৰু চাওক দেখিলে গম পাই কিমান পুৰণি কওক তাতে ওচৰতে মানে ইয়াতে সুতিত পাইছিলে ইয়াৰ ওচৰত দুজনী আহিতাই পাইছিলে সপোনত দেখুৱাইছিলে ইয়াতে তেওঁলোকে নিজৰ নিজৰ মাটিত স্থাপন কৰিছিলে এইখন আৰু এইখন থান একেলগে উদ্ধাৰিছিলে এইখন শিৱ থান এইখন পাৰ্বতী থান মানে শিৱ পাৰ্বতী আৰু শিৱ পাৰ্বতী একেলগে আছে একেলগে আছে দাদা আপোনাৰ নামটো মোৰ নাম ৰঞ্জন শৰ্মা হয় ইয়াতে আৰু এটা বৈশিষ্ট্য আছে মানে যিবিলাক মানুহে মানে নজুতগা কাপোৰ বোৱে এইবিলাক মানুহে ইয়াতে কাপোৰ সূতা এইবিলাক বান্ধে আহে তাৰপিছত কাপোৰ বোৱ পৰা হয় এই গছডাল চাওক এডাল কি গছ দাদা এডালে গছ আছে নে এতিয়া ইয়াতে এজাৰ গছ নহয় আৰু পৰিৱেশটো খুব ধুনীয়া দেখিছে নহয় দাদা তাৰ মানুহ কোনদিনা বেছি হয় ইয়াতো এটা মন্দিৰ আছে এই মন্দিৰটো ধুনীয়াকৈ এটা দৰ্শন লৈ ল'লোঁ মন্দিৰটোত সেৱা লৈ ল'লোঁ আৰু ইফালে আছে ইফালেদি এই যোনটো মন্দিৰ আছে এইটো মেইন যোনটো মন্দিৰ আছে এইটো মন্দিৰটো দেখিছে নহয় এইটো আছে তাৰপিছত ইফালে এটা আছে খুব ধুনীয়াকৈ ইয়াতো আপোনালোকে দৰ্শন এটা ল'ব পাৰিব খুব ধুনীয়া শিৱ পাৰ্বতীৰ মন্দিৰ হয় আৰু ধুনীয়া আৰু লোকেশ্যনটো মানে ইউনিক আৰু আপোনালোকে আহক আহি চালে গম পাব মানে পৰিৱেশটো ইমান ধুনীয়া এটা পৰিৱেশ এই ফিল্ডখনতে ধুনীয়াকৈ আপোনালোকে পিকনিক খোৱা খোৱা আহিব পাৰে ইয়াতে এটা মন্দিৰ আছে শিৱ মন্দিৰে হয় এইটো ইয়াতে বিহুৰ খানা নেকি বাবু আৰু হুঁচৰিৰ খানা ইয়াতে কিমান পাইছিলে হুঁচৰিত পইচাৰ চাৰে সাতশ আৰু নামটো কি ভাইটি আৰু তোমাৰ আৰু তোমাৰ আৰু তোমাৰ আৰু তোমাৰ বাবু কি আৰু খানা কি কি হ'ব আজি মাংস আলু ভাজি পাপৰ তিনিটা আইটেম ৰাতিপুৱা কেইটাত খোলা দোকান ৰাতিপুৱা আঠটা আঠটাত আৰু কেইটা বজাত বন্ধ কৰে কেতিয়াবা দুটা কেতিয়াবা তিনিটা কিমান দাদা দহ টকা ন এইবিলাক বিশ টকা আৰু বুটৰ দহ টকা ধুনীয়া দাদা আৰু চাকিৰ
ভিডিও এখানে আমার নেক্সট ভিডিওত আকৌ লগ পাম। লাভ ইউ অলওয়েজ।